সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত প্ৰতিবাদী কাৰ্যসূচী। সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত চৰাইদেউ জিলাত অনুজ্ঞাপত্ৰধাৰী বন্দুকেৰে সন্ত্ৰাস সৃষ্টি কৰা লোকৰ ওপৰত নিয়ন্ত্ৰণ অনাত গৃহ বিভাগৰ ব্যৰ্থতাৰ প্ৰতিবাদত আৰু শীঘ্ৰে জিলাখনত চলি থকা অৰাজকতাৰ অৱসান ঘটোৱাৰ দাবীত আজি শিৱসাগৰ মহকুমা ছাত্ৰ সন্থাই এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। শিৱসাগৰ নগৰৰ মুক্তিনাথ চাৰিআলিত ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিকৃতি দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। এইদৰে সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত আজি শিৱসাগৰ মহকুমা ছাত্ৰ সন্থা, নাজিৰা মহকুমা ছাত্ৰ সন্থা, চৰাইদেউ মহকুমা ছাত্ৰ সন্থাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ প্ৰতিকৃতি দাহ কৰি এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। যিহেতু চৰাইদেউ জিলাত কোনো বাছ বিচাৰ নোহোৱাকৈ এখিনিমান অনুজ্ঞাপত্ৰ কেৱল এগৰাকী মন্ত্ৰী, ঘনিষ্ঠ বিভিন্ন ব্যক্তিক দিয়া হৈছে আৰু সেইসকলে এতিয়া চৰাইদেউ জিলাত মুক্তভাৱে অস্ত্ৰৰ জঞ্জননী তুলিছে আৰু এই অস্ত্ৰৰ জঞ্জননী যোৱা 17 তাৰিখৰ দিনা ছেপ্টেম্বৰৰ বিশ্বকৰ্মা পূজাৰ নিশা তেওঁলোকে গুলীচালনা কৰিছে। শেহতীয়াকৈ মৰাণত এটা ঘটনা সংঘটিত কৰিছে আৰু এই ঘটনাসমূহ সংঘটিত কৰাৰ পাছতো অসম চৰকাৰৰ যিটো গৃহ বিভাগৰ দায়িত্বত থকা মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই গোটেই বিষয়সমূহৰ ওপৰত এটা নিয়ন্ত্ৰণ অনাত তেখেত ব্যৰ্থ হৈছে আৰু এই ব্যৰ্থতাৰ প্ৰতিবাদত আমি জিলা ছাত্ৰ সন্থাৰ আহ্বানত আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমি যোৱা কিছুদিনৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ ইয়াৰ প্ৰতিবাদত আমি দাবী পত্ৰ প্ৰেৰণ কৰিছিলোঁ কিন্তু ইয়াৰ পাছতো চৰকাৰে যিধৰণে গুৰুত্ব দিব লাগিছিল গুৰুত্ব দিয়া নাই আৰু এই মুক্তভাৱে তেওঁলোকে অস্ত্ৰৰ যিটো জঞ্জননী তুলিছে আহিব লগা বিধানসভা নিৰ্বাচনত সেইগৰাকী যিগৰাকী বিশেষ মন্ত্ৰী শিৱসাগৰ জিলাৰ চৰাইদেউ জিলাৰ যিগৰাকী মন্ত্ৰী তেখেতৰ ঘনিষ্ঠসকলে যে মুক্ত সত্যাৰ পাতনি মেলিব এই কথা এটা আহি পৰিছে। সেইবাবে আমাৰ স্পষ্ট কথা যেতিয়ালৈকে চৰকাৰী অনুজ্ঞাপত্ৰধাৰী যিসমূহ ব্যক্তিক তেওঁলোকে অনুজ্ঞাপত্ৰ দিছে সেইসকলক নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেতিয়ালৈকে ছাত্ৰ সন্থাই বিষয়টোত কঠোৰ দৃষ্টি ৰাখিব আৰু আহিব লগা দিনত ইয়াতকৈ কঠোৰ জংগী আন্দোলনৰ জৰিয়তে আমি এই বিষয়টোৰ প্ৰতিবাদ জনাই যাম। সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত আজি শিৱসাগৰ মহকুমা ছাত্ৰ সন্থা, নাজিৰা মহকুমা ছাত্ৰ সন্থা, চৰাইদেউ মহকুমা ছাত্ৰ সন্থাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ প্ৰতিকৃতি দাহ কৰি এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। যিহেতু চৰাইদেউ জিলাত কোনো বাছ বিচাৰ নোহোৱাকৈ এখিনিমান অনুজ্ঞাপত্ৰ কেৱল এগৰাকী মন্ত্ৰী, ঘনিষ্ঠ বিভিন্ন ব্যক্তিক দিয়া হৈছে আৰু সেইসকলে এতিয়া চৰাইদেউ জিলাত মুক্তভাৱে অস্ত্ৰৰ জঞ্জননী তুলিছে আৰু এই অস্ত্ৰৰ জঞ্জননী যোৱা 17 তাৰিখৰ দিনা ছেপ্টেম্বৰৰ বিশ্বকৰ্মা পূজাৰ নিশা তেওঁলোকে গুলীচালনা কৰিছে। শেহতীয়াকৈ মৰাণত এটা ঘটনা সংঘটিত কৰিছে আৰু এই ঘটনাসমূহ সংঘটিত কৰাৰ পাছতো অসম চৰকাৰৰ যিটো গৃহ বিভাগৰ দায়িত্বত থকা মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই গোটেই বিষয়সমূহৰ ওপৰত এটা নিয়ন্ত্ৰণ অনাত তেখেত ব্যৰ্থ হৈছে আৰু এই ব্যৰ্থতাৰ প্ৰতিবাদত আমি জিলা ছাত্ৰ সন্থাৰ আহ্বানত আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমি যোৱা কিছুদিনৰ আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ ইয়াৰ প্ৰতিবাদত আমি দাবী পত্ৰ প্ৰেৰণ কৰিছিলোঁ কিন্তু ইয়াৰ পাছতো চৰকাৰে যিধৰণে গুৰুত্ব দিব লাগিছিল গুৰুত্ব দিয়া নাই আৰু এই মুক্তভাৱে তেওঁলোকে অস্ত্ৰৰ যিটো জঞ্জননী তুলিছে আহিব লগা বিধানসভা নিৰ্বাচনত সেইগৰাকী যিগৰাকী বিশেষ মন্ত্ৰী শিৱসাগৰ জিলাৰ চৰাইদেউ জিলাৰ যিগৰাকী মন্ত্ৰী তেখেতৰ ঘনিষ্ঠসকলে যে মুক্ত সত্যাৰ পাতনি মেলিব এই কথা এটা আহি পৰিছে। সেইবাবে আমাৰ স্পষ্ট কথা যেতিয়ালৈকে চৰকাৰী অনুজ্ঞাপত্ৰধাৰী যিসমূহ ব্যক্তিক তেওঁলোকে অনুজ্ঞাপত্ৰ দিছে সেইসকলক নিয়ন্ত্ৰণ কৰিব নোৱাৰে তেতিয়ালৈকে ছাত্ৰ সন্থাই বিষয়টোত কঠোৰ দৃষ্টি ৰাখিব আৰু আহিব লগা দিনত ইয়াতকৈ কঠোৰ জংগী আন্দোলনৰ জৰিয়তে আমি এই বিষয়টোৰ প্ৰতিবাদ জনাই যাম।